বিক্রেতার রূপত ছাত্রছাত্রী পূজার বতরত জোনাইর এখন বিদ্যালয়ত বহিল বজার ঘরতে হওয়া শাক পাচলি ফল মূল বিক্রি করেছে ছাত্রছাত্রী নাম দিয়া হল আপন বজার পূজার বতরত রাজ্যর বিভিন্ন বজার সমূহত ভিড় করেছে মানুষে পূজা বুলি নিজৰ পছন্দৰ কাপোৰ সামগ্ৰী ক্ৰয় কৰিবলৈ বজাৰত দেখা গৈছে মানুহৰ ভিৰ কিন্তু ইয়াৰ বিপৰীতে জোনাইৰ এখন বিদ্যালয়ত দেখা গৈছে এই ব্যতিক্ৰম দৃশ্য জোনাইৰ লাইমেকুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ-ছাত্ৰীসকলে ঘৰতে পোৱা বিভিন্ন থলুৱা শাক-পাচলি ফল-মূল মাছ আদি নানা সামগ্ৰীৰে বিদ্যালয় চৌহদত বহুৱালে এই বজাৰখন ঘৰতে উৎপাদন কৰা বা উৎপাদিত কৰা থলুৱা আমাৰ শাক-পাচলি মানে দৰৱ ব্যৱহাৰ নকৰা আমাৰ ঘৰতে উপাৰ্জন কৰিব পৰা আমাৰ সব থলুৱা আমি শাক-পাচলি আমি ইয়াত বিক্ৰী কৰিছোঁ আমাৰ বহুত ভাল লাগিছে এটা নতুন নতুন ষ্টেপ বুলি আমি ক'ব পাৰোঁ আমি আঁকিবলৈ পাইছোঁ নিজকে যে ব্যৱসায়িক ক্ষেত্ৰত এখন স্কুলতে আমাক চাৰহতে এখন মঞ্চ দিছে কণ কণ ছাত্ৰ-ছাত্ৰীসকলক ক্ষুদ্ৰ ব্যৱসায়িক শিক্ষা প্ৰদানৰ উদ্দেশ্যে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীয়ে বিদ্যালয়তে পাতিলে আপোন বজাৰ কিদৰে নিজকে ব্যৱসায়ৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰি সেই বিষয়ে জ্ঞান দিলে ছাত্ৰ-ছাত্ৰীসকলক আমাৰ ছাত্ৰ-ছাত্ৰীসকলে ইয়াৰ পৰা অন্ততঃ তেওঁলোকৰ হিচাপ নিকাচৰ প্ৰতি তেওঁলোকৰ ধাৰণা থাকিব আয় ব্যয়ৰ ধাৰণা থাকিব আৰু পিছলৈ তেওঁলোকে অন্ততঃ নিজৰ ওপৰত থিয় হ'বলৈ বা নিজক ইষ্টাব্লিছ কৰিবলৈ তেওঁলোকে ইয়াৰ পৰাই প্ৰেৰণা পাব বুলি আমি আশা কৰিছোঁ ছাত্ৰ-ছাত্ৰীসকলৰ এই বজাৰে আকৰ্ষণ কৰাৰ লগতে একাংশই ক্ৰয় কৰিলে শিক্ষাৰ্থীসকলে অনা এই সামগ্ৰীসমূহ লগতে বিদ্যালয় কৰ্তৃপক্ষৰ এনে পদক্ষেপক প্ৰশংসাও কৰিলে অঞ্চলটোৰ সচেতন লোকে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ